মৰমৰ ছাত্র ছাত্রীসকল আজি আমি ক্লাস 8ৰ বৰ্গ বৰ্গমূল পাঠটো চাবলৈ ওলাইছো স্কোয়ার এণ্ড স্কোয়ার রুট আমি পোনপ্ৰথমে গৈ আছো আমি বৰ্গ কেনেদৰে কৰে আমি জানো যে 1 স্কোয়ার ইকুৱেল টু 1 2 স্কোয়ার ইকুৱেল টু 4 3 স্কোয়ার ইকুৱেল টু 9 4 স্কোয়ার is equal to 16, 5 square is equal to 25, 6 square is equal to 36, 7 square is equal to 49, 8 square is equal to 64, 9 square equal to 81, and 10 square is equal to 100. এইখিনি পালোঁ আকৌ আমি চাওঁ 11 স্কুৱাৰ ইকুৱেল টু 121 12 স্কুৱাৰ ইজ ইকুৱেল টু 144 13 স্কুৱাৰ ইজ ইকুৱেল টু 169 এনেকুৱাকৈ গৈ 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 আমি 15 স্কুৱাৰ ইজ ইকুৱেল টু 225 এণ্ড ফাইনেলি 20 স্কুৱাৰ ইজ ইকুৱেল টু 400 এনেকুৱাকৈ গৈ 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 আমি শেষত গৈ যেতিয়া আমি 100ক স্কোৱাৰ কৰিম কি হয় 1 আৰু 4টা 0 এইটো হয় চ' এইখিনি আমি কিয় চাইছোঁ আমি বৰ্গমূল উলিয়াব যাওঁতে আমি কেইটামান কথা ইয়াৰ পৰা আমি উলিয়াই ল'ম চ' আমি যেতিয়া 1ক স্কোৱাৰ কৰিছোঁ 1 2ক স্কোৱাৰ কৰিছোঁ 4 3ক স্কোৱাৰ কৰিছোঁ 9 এই গোটেইকেইটাই এটা অংক বিশিষ্ট সংখ্যা ছিংগল ডিজিট নাম্বাৰ তাৰ পৰা আমি গৈ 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 ইয়াতে পালোঁ 2 ডিজিট নাম্বাৰ দুটা অংক বিশিষ্ট সংখ্যা ইয়াৰ পিছৰ পৰা 3টা আহি গ'ল আকৌ শেষত আমি যদি 99ক স্কোৱাৰ কৰি দিওঁ কিমান হয় 9801 চাৰিটা অংক বিশিষ্ট সংখ্যা 100ক স্কোৱাৰ কৰি দিয়াৰ লগে লগে 5টা অংক বিশিষ্ট সংখ্যা 5 ডিজিট নাম্বাৰ পালোঁ চ' আমি চাম যে 5 ডিজিট নাম্বাৰৰ স্কোৱাৰ নাম্বাৰৰ আটাইতকৈ সৰুটো হ'ল 10,000 আৰু 4 ডিজিট নাম্বাৰৰ ডাঙৰটো 9801 এতিয়া ইয়াৰ কনভাৰ্চলি আমি যদি চাওঁ যে ইয়াক আমি বৰ্গমূল উলিয়াব খোজোঁ স্কুৱাৰ ৰুট উলিয়াব খোজোঁ যে আমি ৰুট অভাৰ 121 ইজ ইকুৱেল টু কিমান হয় 11 হয় এইখিনি আমি পাওঁ যে ৰুট অভাৰ 225 ইজ ইকুৱেল টু 15 এইটো 15 এইটোক স্কুৱাৰ ৰুট বুলি কয় তে আমি এতিয়া ধৰিব পৰা হ'লোঁ যে যদি 3টা অংক থাকে এটা স্কুৱাৰ নাম্বাৰ এটাত 3 ডিজিট থাকে তেতিয়াহ'লে তাৰ স্কুৱাৰ ৰুটত বৰ্গমূলত 2টা অংক থাকিব 2 ডিজিট থাকিব 2টা যদি থাকে তেতিয়াহ'লে 2টা অংক যদি থাকে 2টা ডিজিট তেতিয়াহ'লে স্কুৱাৰ ৰুটত ছিংগল ডিজিট থাকিব এটা অংক থাকিব 3টা যদি থাকে 2টা 4টা যদি থাকে তেতিয়াও 2টা আহে তাৰমানে 3টা বা 4টা অংক থাকিলে যদি 3 ডিজিট হয় বা 4 ডিজিট হয় তেতিয়াহ'লে আমি স্কুৱাৰ ৰুটো 2 ডিজিট হ'ব চ' এতিয়া এইখিনি বস্তু আমি জানিলোঁ ইয়াৰ পৰা আমি আগতে আকৌ শিকিলোঁ যে স্কুৱাৰ নাম্বাৰবিলাকৰ এককৰ স্থানত ইউনিট প্লেচত কি কি থাকে 1 তাৰপিছত দেখিলোঁ 1 আছে 1 দুবাৰ আহিছে 1 দুবাৰ আহিছে স্কুৱাৰ কৰি দিয়াতে আমি দেখিছোঁ 1 দুবাৰ আহিছে 1 2 টাইমছ পাইছোঁ দুবাৰ তাৰপিছত কি পাইছা তাৰপিছত চোৱা এই 4 পাইছোঁ 4টো পাইছোঁ 4 পাইছোঁ দুবাৰ পাইছোঁ 4 পাইছোঁ দুবাৰ 2 টাইমছ তাৰপিছত কি পাইছা 5 পাইছোঁ 5 পাইছোঁ আমি এটা
वन टाइम्स फाइव पाइस तार पिछत सिक्स पाइस आम दुबार एक सिक्स एक सिक्स सिक्स पाइस दुबार सेवेन नाई पा एट नाई पा नाइन पाइस दुबार नाइन पाइस दुबार टू टाइम्स नाइन पाइस तार पिछत जीरो एबार पाइसो किन्तु एकेलगे दुटा अंक थाके जीरो इयाते दुटा जीरो आसे इयाते दुटा जीरो आसे इयाते चारिटा जीरो आसे जीरो संख्याटो मय आरो अकमान पिसत कय आसु ते एतिया आमार यूनिट प्लेसर एककर स्थानत एकैटा संख्या जदि थाके तेतिया हले हेतु एटा वर्ग संख्या हबो पारे स्क्वायर नम्बर इट मे बी ए स्क्वायर नम्बर किन्तु जदि इहत नाथाके आमार की थाके नाथाके वर्ग संख्या एते की नाइ टू नाइन मजद थ्री नाइन फोर आसे फाइव आसे सिक्स आसे सेवेन नाइन एट नाइन एक कटा अंक जो यूनिट प्लेस एकक स्थान थके कम पंचाते डायरेक्टलि आम कब पारिम जो यू वर्ग संख्या न स्कुर नम्बर नईकटा थे कब नो हम पारे मे बी ए स्कुर नम्बर नौ पारे सकोबर एकक प्लेस स्थान यूनिट प्लेस फाइव थकिले सीता वर्ग संख्या नौ पारे जेने फिफ्टी फाइव यूनिट प्लेस फाइव आते स्कुर नम्बर नर्ग संख्या नए इतना आम इतर वर्गमूल तो के उलियां आम सीम दीर्घ हरण पद्धति लंग डिविजन मेथड आम के उलियां आम इतना सीट चाम धरल आम एट संख्या ललो वन सिक्सटी नाइन यू संख्यार आम स्कुर उलिया गई आम फार्ष्ट काम हम फ्रम राइट हेण्ड टू लेफ्ट हेण्ड आम इतक पेयर करोरा करम यू एकजोरा करूँ तार पद आम यू एकजोरा करूँ जोरा जोरा कर लगे पेयर कर आनब लगे राइट हेण्डर पर लेफ्ट हेण्डर लेकिन अनार पद इते आम एकजोर पालू और एट रही गल दिल सो फार्ष्ट टाइम आम इतना डिवाइड करम इतना जोरा जोर के डिवाइड कर फार्ष्ट टाइम इतना जोरा तो ना वन आसे सो वानक आम डिवाइड करानक आम हरण करते किहेदि वानक हरण जब सीट चाम जी बार दीम इते जी बहम इते इते सीटे बहब लगे भाजक और फागफल इते वानक डिवाइड कर टूरे ना जा वाने जाते वाने दु लगे ये वान हो गल तार पमी जोरा तो नाम इारे जिरो जिरो तो निलिखो लेफ्ट हेण्ड सैड प्रथम तो आम इते चम यू जोरक नाम एने डिविजन मेथड एट नाम इते जोरा जोरक नाम पेयर तो नाम तबार आम काम हम कि डिवाइड कर लगे यू किहेदि हरण करहेदि डिवाइड कर प्रथम आम जो जी आविजन इक आम भाजकक इतना डबुल लगे दुरे पूरण करूक पूरण कर बेलेग माल्टिप्लाई कर फार्ष्ट टाइम यूक लगे यूर हे डबुल यू डबुल कर सिस्टेम तो अकान बेलेग आज यूक आम डबुल कि हम टू इंटू वान टू यू पाल आम दशक स्थान तो दशक स्थान गुस गल अर्थात टेन्स प्लेस गुस गल यूनिट प्लेस कारण एकक स्थान कारण आम इतने क्या बहाल लगे सीट कि बहम आम बहुम सीट अलग आगते तरह खूब थूलमूल के चाहिए इतना कथा आगते पासी तुम लोग नाइन आसे नाइन तीन कि माल्टिप्लाई कर नाइन पा पूरण कर थ्री इंटू थ्री नाइन एंड सेवेन इंटू सेवेन यू नाइन है इतने फोर्टी नाइन यूनिट प्लेस नाइन तो आए कि सेवेन बढ़ा दिले यू टू इंटू सेवेन आको कि हम फोर्टीन हम कारण इतने सेवेन दी लगे इतने जो दिन सो इते आम थ्री हे दी पार गति के थ्री दिन दिये थ्री ये माल्टिप्लाई कर दिया सिक्सटी नाइन हेन्स स्कुर रूट अफ वन सिक्सटी नाइन इज इकुअल टू थार्टीन गति के वन सिक्सटी नाइन वर्गमूल कि पाल थार्टीन पाल ठीक है इतना आम इतक डाँगर संख्या किसान चम सभीक आम के उलिया पारि तो चम इमें दशमिक पद्धति के उलिया दशमिक चम आम इतना सिक्स एट एट नाइन ये संख्या लैस
এইটোৰ আমি এটা বৰ্গমূল স্কোৱাৰ ৰুট উলিয়াম সো প্ৰথমতে আমি পেয়ার কৰিম এটো পেয়ার কৰিলোঁ এটো এটা পেয়ার কৰিলোঁ এইবাৰ আমি 68 ক ডিভাইড কৰিব লাগে হৰণ কৰিব লাগে এই দুটা একে একে বহিব যে যি মানে যে হৰণ কৰিম হিমান বাৰু দিম ইয়াতে তে কিহে দি ডিভাইড কৰিম আমি এইটো আমি সাম 8 এই যা 64 গতিকে 8 যাব ম্যাক্সিমাম সো ইয়াতে 8 দি হৰণ কৰিম 8 বাদ দিলোঁ 8 × 64 পালোঁ সো এতিয়া আমি এইটো বিয়োগ কৰিম এইটো 8 − 4 = 4 হ'ল আকৌ এবাৰ এইটো পেয়াৰটো নামি আহিব 89 থ্ৰী ডিজিট নাম্বাৰ হৈ গ'ল এইবাৰ এইটো এইবাৰ আগতে আমি যিমান দিছিলোঁ 8 বাৰ গৈছিল 8 টাইমছ আছিল এইটোক আমি এতিয়া ডাবল কৰিব লাগিব দুগুণ কৰি দিলোঁ আৰু 4 + 16 হৈ গ'ল এইটো এইবাৰ আমি ইউনিট প্লেচটো এককৰ স্থানটো লাগে এককৰ স্থানত আমি কি বহুৱাম সেই আগতেও না নাই 9 আছিল এইবাৰো 9ে আহি গ'ল চ' 9 বহাব লাগিলে আমি ইয়াতে 3 দিব পাৰোঁ বা 7 দিব পাৰোঁ 7 দিলে আমি 1 ক 7 ইনটু কৰি চাম 7 × 7 = 7 হ'ব ইয়াতে 4 আছে গতিকে 7 হ'বই নোৱাৰে চ' ইয়াতে আমি 3 দিব পাৰিম মেক্সিমাম চ' 3 দিলে আমাৰ এইবাৰ ইয়াতেও 3 দিব লাগিব 3 দি আমি এইবাৰ এইটোক মাল্টিপ্লাই কৰিম 3 × 3 = 9 3 × 6 = 18 3 × 1 = 3 + 1 = 4 গতিকে আমি কি পালোঁ ইয়াৰ পৰা ৰুট অভাৰ 6889 = 83 আমি 83 পাই গ'লোঁ এতিয়া ইয়াৰ পিছত আমি আকৌ ইয়াতকৈ ডাঙৰ ডাঙৰ সংখ্যা চাম নেক্সট আমি ইয়াৰ পিছত ডাঙৰ সংখ্যাবোৰ চাই থাকিম আমি আজি এতিয়া আমি চাম এটা ডাঙৰ সংখ্যা 5 ডিজিট নাম্বাৰৰ আমি সংখ্যাটো ল'লোঁ 11881 তো আমি ইয়াতে পেয়াৰ কৰি আহিম জোৰ কৰি আহিম এইটো এটা জোৰ পালোঁ এইটো এটা জোৰ পালোঁ আৰু ছিংগল এটা ওৱান থাকি গ'লোঁ ইয়াতে 5 ডিজিট নাম্বাৰ যদি 5 ডিজিট নাম্বাৰ 5টা অংক থাকে তেতিয়াহ'লে বৰ্গমূলত কেইটা থাকিব 3টা তাৰমানে এইটোৰ কাৰণে এটা আহে এইটোৰ কাৰণে এটা আহে এইটোৰ কাৰণে এটা 3টা অংক আহিব চ' প্ৰথম প্ৰথম আমি 1ক ডিভাইড কৰিম কিহেদি ডিভাইড কৰিম 1ে দিয়ে কৰিম 1 থাকিলে কাৰণ 1 × 1 = 1 গতিকে 1 হৈ গ'ল এইবাৰ এইটো পেয়াৰ নামি আহিব এই যোৰাটো নামি আহিব 18 তো আমাৰ ফাৰ্ষ্ট কাম হ'ল ইয়াক ডাবল কৰা ইয়াক দুগুণ কৰি দিম ডাবল কৰি দিয়াৰ লগে লগে 2 × 1 = 2 এইটো আহিব ধকৰ স্থানত টেন্স প্লেচত এককৰ স্থানত আমি কি বহুৱাই দিম এককৰ স্থানত আমি কি বহুৱাই দিম এতিয়া এইটোতো দহকৰ স্থানত 2 আহিলে ইয়াতে এককৰ স্থানত কিমান আছে ইয়াতে দহকৰ স্থানত 1 আছে 18 আছে এইটো 2 এতিয়া 0 বহাই দিলেও 20 হ'ব গতিকে এইটোক আমাৰ আমি এইটো কি কৰিব নোৱাৰিলোঁ এইটোক নাযায় এইটোক আমি ডিভাইড কৰিব নোৱাৰোঁ এইটোক কৰিব নোৱাৰি চ' প্ৰথম আমি যদি ইয়াৰ এটা প্ৰিলিমিনাৰী এটা নিয়ম আছে আমি যদি সেইটো চাওঁ প্ৰাইমাৰী নিয়মটো ইয়াক কিন্তু আমি ডিভাইড কৰিব লাগিব ডিভাইড কৰিব লাগিব চ' ইয়াতে আমি 0 দিব পাৰোঁ ইয়াতে আমি 0 দিব পাৰোঁ দিলে ইয়াতে আমাৰ এটা 0 আহিব ইয়াতে 0 দিলে ইয়াতো 0 দিম চ' ইয়াতে আমাৰ 0 0 হ'ব 0 0 হ'লে 18 আহি গ'ল 18 আহি গ'ল চ' 18টো ইয়াতে আহি গ'ল এইবাৰ এইটো ৰিমাইণ্ডাৰ হৈ গ'ল এইটোক আৰু ডিভাইড কৰিবলগীয়া নাই এইটো নামি অহাৰ পিছত গোটেইটোকে আমি ডিভাইড কৰিব লাগিব গতিকে আমি এই কামটো নকৰি আমি এইটো কাম নকৰি ইয়াতে আমি 0টো কেৱল বহুৱাই দিম আমি কেৱল ইয়াতে 2টো আহি গ'ল 100 প্লেচত টেন্স প্লেচত 0 আহি চ' এইবাৰ এই 81টো ইয়াতে নমাই দিব পাৰোঁ এইটো 81টো ইয়াতে নমাই দিব পাৰোঁ ইয়াতে কি দিম এতিয়া ইয়াতে আমি কি দিম ইয়াতে 1 আছে 1 থাকিলে কেতিয়া কেতিয়া 1 পাওঁ 1ক স্কোৱাৰ কৰিলে 1 পাওঁ আৰু 9ক স্কোৱাৰ কৰিলে 9ক স্কোৱাৰ কৰিলে ইউনিট প্লেচত 1 পাওঁ একক স্থানত 1 পাওঁ 81 9² মানে 1 গতিকে ইয়াতে 1টো হ'বই নোৱাৰে একদম সৰু হ'ব সংখ্যাটো চ' আমি ইয়াতে 9 দিম ইয়াতেও 9 দিম 9 × 9 = 81 81 একাউণ্ট যদি ইয়াতে 0 আছে আৰু 9 যদি কৰিলে 0 হ'ব 82 প্লাছ হৈ যাব ইয়াতে 8 পাম আৰু 9² = 18 চ'
সো আমি কি পালো রুট অফ আর দেয়ার ফর রুট অফ আর 11881 ইজ ইকুয়াল টু 1098 বুঝি পাইছ না ইয়াতে আগৰ কথাখিনি ইয়াতে আমি কেনেকুৱাকৈ জিৰোটো আহিছে আৰু জিৰোটো কেনেকৈ গ'ল সেইটো হ'ল আমাৰ বেচিক কনচেপ্ট তাৰপিছতহে আমি এইটো জিৰোটো আহে ঠিক আছে সো এইবাৰ আমি আন এটা সংখ্যা চাম আমি কি ল'লোঁ 49729 ইয়াতেও আমি দেখিলোঁ পাঁচটা আছে যে আমি এইটো এটা যোৰা এইটো এটা যোৰা এইটো এটা যোৰা মানে এটা ছিংগল ডিজিট আছে এইটোৰ কাৰণে এটা আহিব এইটোৰ কাৰণে এটা আহিব এইটোৰ কাৰণে এটা আহিব তিনিটা অংক থাকিব বৰ্গমূলত ফ'ৰ আছে কেইটি ডিভাইড কৰিম টু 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 যা ফ'ৰ দুই দুগুণ চাৰি এই ফ'ৰ আহি গ'ল এইবাৰ 97টো ইয়াতে নামি আহিল এইবাৰ 97 ডিভাইড কৰিব লাগে ডিভাইড কৰিব যাতে ইয়াতে আমি যিমান দিছিলোঁ ইয়াক আমি ডাবল কৰিম টু ইনটু টু ফ'ৰ এইবাৰ ইউনিট প্লেচত কি দিম এইবাৰ এইটোতো ফাইনেল একদম শেষৰটো নহয় শেষত আকৌ আছে নামিব গতিকে ইয়াতে আমি বৰ্গ সংখ্যা হ'বই লাগিব বুলি কোনো কথা নাই গতিকে ছেভেনটোতো নাথাকে বৰ্গ সংখ্যাত ইয়াতে আমি কিমান বাৰ দিম থ্ৰী দিব নোৱাৰোঁ কাৰণ থ্ৰী আৰু ফ'ৰ ইনটু কৰিলে টুৱেল্ভ হ'ব থ্ৰী ডিজিট নাম্বাৰ আহি যাব ইয়াতে ইয়াতে আমি টু দিব লাগিব টু ইয়াতেও টু টু দিলে কিমান হ'ল টু টু যা ফ'ৰ ফ'ৰ টু যা এইট এইটি ফ'ৰ হৈ গ'ল কিমান আহিলে ইয়াতে 13 এইটো ৰিমাইণ্ডাৰ হৈ গ'ল আৰু এইবাৰ 29 এইটো নামি আহিব এই পেয়াৰটো নামি আহিব এইবাৰ এইখিনিক ডিভাইড কৰিব লাগে এইবাৰ মই কথাটো কৈছোঁ আচল কথা এটা আৰু ইয়াৰ ভিতৰত থকা এইবাৰ এইটোক ডাবল কৰিব লাগিব এই গোটেইখিনিক 22 দুগুণ কৰিলে ডাবল কৰিলে কিমান হ'ব 44 এই 44টো চাবা ইয়াতে যদি আমি এইটোক এইবাৰ ডাবল কৰিব লাগে টু ইনটু টু ফ'ৰ আৰু এই ফ'ৰটো তেনেকৈ আহিব এইটোক একো কৰিব নালাগে এইটোক যদি ইয়াতে ছিক্স থাকে তেতিয়াহ'লে টু ছিক্স যা টুৱেল্ভ হ'ব ছয় দুগুণ বাৰ হ'ব ওৱানটো থাকি যাব সেই ওৱানটো আহি ইয়াতে প্লাছ হ'ব এইটোক কিন্তু মাল্টিপ্লাই নহয় গতিকে এইটোক খালী ডাবল হ'ব টু টু যা ফ'ৰ হৈ গ'ল এইটো কৰিলে 44 এই আমি 44 পাইছোঁ এইবাৰ চোৱা এইবাৰ 9 আছে আকৌ 9 থাকিলে হয় 7 হ'ব নহ'লে 7 স্কুৱাৰ ইকুৱেল টু 49 আৰু 3 স্কুৱাৰ ইকুৱেল টু 9 এই দুটাৰ এটা আহিব লাগে হয় 7 দিব লাগিব নহ'লে 3 দিব লাগিব গতিকে 7 দিলে আমি যদি 7 দিওঁ তেতিয়াহ'লে 7 দি এইটো কিন্তু হ'ব 7 4 যা 28 এইটোতো ওৱানহে আছে 13 28 হ'ব বা মোৰ দেন 28 গতিকে এইটো 7 হ'ব নোৱাৰে গতিকে নিশ্চয় 3 হ'ব কাৰণ 3 4 যা 12 প্লাছ 1 হ'ব 13 হৈ যাব এতিয়াও আমি 3 দিম 3 3 যা 9 3 4 যা 7 2 12 12 3 4 যা 12 প্লাছ 1 13 এইটো হৈ গ'ল গতিকে আমি কি পালোঁ দিয়াৰ ফৰ ৰুট অফ আৰ 49729 ইজ ইকুৱেল টু 223 এইখিনি এইটো হ'ল বৰ্গ বৰ্গমূল আৰু যদি তোমালোকৰ কিবা সুধিবলগীয়া থাকে তেতিয়াহ'লে তোমালোকে মোক আকৌ সুধিব পাৰিবা পাৰ্চনেলি সুধিব পাৰিবা বা কেতিয়াবা কেতিয়াবা মোক ফোন কৰিও কথাটো জানিব পাৰিবা ফোন নম্বৰটো বাৰু মই লিখি দিছোঁ 8638017015 এইটো মোক ফোন কৰি সুধিব পাৰিবা ঠিক আছে